Hi guys, আজি তো আপোনালোকে থাম্বনেইল চাই গমে পাইছে ভিডিওটো কিহৰ ওপৰত হ'ব। গাইজ এইখন হৈছে এখন ইলেক্ট্ৰিক চাইকেল। এইখনৰ গাইজ সকলোবোৰ ডিটেইলছ আপোনালোকক দিবলৈ মই চেষ্টা কৰিম। মানে এইখনৰ দাম কিমান, তো এইখন কিমান দূৰলৈকে যাব পাৰি এইখনেৰে, আৰু এইখনৰ স্পীড কিমান আপোনালোক সকলোবোৰ ক'বলৈ আজি চেষ্টা কৰিম। তো ভিডিঅ'টো চাই থাকিব শেষলৈকে। গাইজ এই চাইকেলখনৰ বেটাৰীবোৰ আছে এইডালৰ ভিতৰত, আৰু এইটো হৈছে মটৰ। এই মটৰটোৰ দ্বাৰা এই চাইকেলখন চলে। আৰু গাইজ চাৰ্জ দিব লাগিলে এই পিনটোৰে চাৰ্জাৰডাল সোমাই দিলে চাৰ্জ লয়। গাইজ এইটো হৈছে চাইকেলখনৰ অন অফ চুইচ, এনেকৈ দিলে অন হৈ যায়। অন হৈ গ'ল এতিয়া। গাইজ ইয়াত তিনিটা মোড আছে, লো, মিডিয়াম আৰু হাই। মানে এই তিনিটা মোড হৈছে পেডেলৰ, মানে লাহে লাহে পেডেল মাৰিলে এই তিনিটা মোডত মানে যেনেকুৱাকৈ লাগে সেই তেনেকুৱাকৈ স্পীডত যাব পাৰি। গাইজ এইডাল হৈছে এক্সিলেটৰ, আৰু এই এক্সিলেটৰ অন অফ কৰিবৰ বাবে এটা ইয়াত এটা চুইচ দিয়া হৈছে। গাইজ এই চাইকেলখন এবাৰ ফুল চাৰ্জ দিলে গাইজ মোটামুটি 25 কিলোমিটাৰ আৰাম চাই চলে। আৰু গাইজ এইখনৰ টপ স্পীড হৈছে 30 কিলোমিটাৰ পাৰ আৱাৰ টপ স্পীড। এই চাইকেলখনৰ দাম হৈছে 28,000, মানে 28,000 টকা এই চাইকেলখনৰ দাম। আৰু এতিয়া বা কিমান হৈছে নাজানো, মই 6 মাহ আগতেই মানে কিনিছিলোঁ এইখন। গাইজ এই চাইকেলখন মই 6 মাহ চলালোঁ, কিন্তু এতিয়ালৈকে একো প্ৰব্লেম পোৱা নাই, আৰু খুব সুন্দৰভাৱে এই চাইকেলখন এতিয়াও চলি আছে। গাইজ এতিয়া অলপ আপোনাক চলাই দেখুৱাওক।